নাফৰটি নামত কি চলিছে কেসিদাস কমার্স কলেজত যোগ্য প্রার্থী স্থানত কম নম্বর পোৱা ছাত্র ছাত্রীর নাম ভর্তি শিক্ষামন্ত্রীর সহি থকা আবেদন পত্রকু গুরুত্ব নিদিয়ে অধ্যক্ষই লায়ন্স ক্লাবৰ অধ্যক্ষই আবেদনত সহি কৰি দিলে কম নম্বর পোৱা ছাত্র নাম ভর্তির সুবিধা পায় কলেজত ভুক্তভোগী ছাত্রীর অভিযোগ প্রাগ নিউজত কি এনেকুৱা তোমাৰ বহুত আহিছে আমি ক'লে কা তোমাক কিয় দিম প্ৰিফাৰেন্স এনেকৈ এনেকৈ বহুত কিবা ক'লে মোক প্ৰিন্সিপাল ছাৰ আছিল আৰু বহুত কেইজনমান ছাৰ আছিলে তেওঁলোকে কৈ আছে কি এনেকৈ আমি চবকে এডমিট কৰিব নোৱাৰোঁ চবেই আহিব এতিয়া এপ্লিকেশ্যন লৈ আহিব আমি চবকে দি থাকিম নেকি এনেকৈ মোক ক'লে তোমাক ক'লো ছাৰ চবেইতো অহা নাই মইতো নিজে পাৰ্টিকুলাৰলি প্ৰিন্সিপাল মিনিষ্টাৰৰ ছিগনেচাৰ ইয়াৰ লৈ কেনে মই এপ্লিকেশ্যন পষ্ট কৰিছোঁ তেতিয়া আপুনি মোক কিয় দিয়া নাই তাৰপিছত ইয়ালৈ কৈ আছে কি সি বোলে বহুত ষ্ট্ৰংলি ৰিফাৰেঞ্চ আহিছে কি আমাৰ চুপিয়াৰৰ পৰা যদি আমাৰ আহে তেনেহ'লে আমি কিয় নিদিম এনেকৈ মোক কৈছে চুপিয়াৰ তাৰপিছত মোক মই সুধিলোঁ কি ছাৰ সিটো তাৰতো বোলে চেয়াৰমেনৰ পৰা লায়ন্স ক্লাবৰ চেয়াৰমেনৰ পৰা সি পাইছে বিভিন্ন কাৰণত কেসিদাস কমাৰ্চ কলেজত নাম ভৰ্তিত বঞ্চিত হোৱাৰ পাছত এই গুৰুতৰ অভিযোগ পূজা বৰ্ধন নামৰ ছাত্ৰীগৰাকীৰ অভিযোগ পোনছাতে নাকচ কৰে কেসিদাস কমাৰ্চ কলেজ কৰ্তৃপক্ষই বৰঞ্চ নাম ভৰ্তিৰ সময়ত ছাত্ৰীগৰাকীয়ে অধ্যক্ষৰ কোঠাত হুলস্থুল কৰাৰহে অভিযোগ তোলে কেসিদাস কমাৰ্চ কলেজত ছিট এটা পাবৰ কাৰণে বিভিন্নজনৰ পৰা লিখাই আনে আপোনাৰ মন্ত্ৰী আমোলা বহুতৰ পৰা লিখাই আনি পেলাই বিভিন্ন ধৰণে হেৰি কৰি থাকে আৰু কোনোবা মন্ত্ৰীৰ পৰা লিখাই আনিলেই যে আপোনাৰ কাৰোবাৰ এডমিশ্যন হ'ব বা আমি দিব লাগিব সেইটোতো কেতিয়াও সম্ভৱ নহয় তদুপৰি আপুনি যিগৰাকী ছাত্ৰীৰ কথা উল্লেখ কৰিছে আজি দুদিনমান আগে সেইদিনা ঠিক এনেকুৱা সময়তে হ'ব তেওঁৰ মাকৰ লগত আহিছে আহি পেলাই ঠিক একজেক্টলি এইখিনি ঠাইত থিয় হৈ পেলাই যথেষ্ট মানে বেয়াকৈ বিহেভ কৰিছে মহাবিদ্যালয়খনৰ কৰ্তৃপক্ষৰ মন্তব্য সম্পূৰ্ণ মেধাৰ ভিত্তিত নাম ভৰ্তি হয় কেসিদাস কমাৰ্চ কলেজত মেৰিট লিষ্ট মতে আমি যিদিনাখনে এডমিশ্যন দিছিলোঁ সেইদিনা মেৰিট লিষ্ট মতে চবৰে এডমিশ্যন হৈ গ'ল তাৰপিছত বিভিন্নজনে বিভিন্ন ঠাইৰ পৰা বিভিন্ন ব্যক্তিৰ পৰা লিখা আনিছে তাৰপিছত প্ৰিন্সিপাল মহোদয়ে আমাক চাইছে সেইখিনি এপ্লিকেশ্যন কোনে কি লিখি আনিছে চাই যাক যেনেকৈ দিব পাৰি কাৰোবাক যদি দিবলগীয়া কিবা পৰিস্থিতি হৈছে অধ্যক্ষ মহোদয়ৰ সেই বিষয়ৰ ওপৰত বিবেচনা কৰিহে দিয়া হৈছে এতিয়া মাৰ্কছ হয়তো কাৰোবাৰ 64% কাৰোবাৰ 61% কোনো ধৰণৰ সেনেকৈ ক্ৰাইটেৰিয়া নাই মাৰ্কছৰ তাত নিজে তাৰ পাৰ্চেণ্টেজ খুব কম তাৰপিছত এজন মন্ত্ৰীৰ পৰা লিখাই আনিব আমাৰ তাতে ছিট নাথাকিলে আমি দিব নোৱাৰোঁ তাৰ কাৰণে আমাৰ ওপৰত আহি যদি খং কৰে সেইটো মই ভাবোঁ যে ইয়াতকৈ মানে চাৰিত্ৰিক দুৰ্বলতা আৰু একো নাই এনেদৰে মহাবিদ্যালয়খনৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ তুলিছে এগৰাকী ছাত্ৰীয়ে ভিডিঅ' জাৰ্নেলিষ্ট হীৰক আৰু শ্যামলৰ সৈতে প্ৰজিতা ৰাভা প্ৰাগ নিউজ গুৱাহাটী